সকলো মানুহৰে ভাল লগা কিছুমান কাম থাকে আৰু মই কি ভাল পাওঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। ৰান্ধিও ভাল পাওঁ, মানুহক খুৱাই ভাল পাওঁ আৰু মই এফালে বনাবলৈ গৈ আছোঁ কেক। যিহেতু আইচিং কৰাত মই নতুন হয় সেইবাবে ভাবিলোঁ ৰাজৰ বাৰ্থডেত অলপমান ক্ৰীম ৰৈ গৈছিল, আজি অলপ ট্ৰাই কৰোঁ। যদি এনেদৰে মাজে মাজে আমি ট্ৰাই কৰোঁ একেবাৰে সহজ হৈ পৰিব। আৰু কেকটো ফাইনেলি মই আইচিং কৰিলোঁ। আপোনালোকক এইবিলাক ৰেচিপি মই এতিয়া শ্বেয়াৰ নকৰোঁ, যেতিয়া মই টাইম পাম আৰু ধুনীয়াকৈ মই বনাব পাৰিম। কিন্তু এতিয়াও ধুনীয়াকৈ হৈছে, অকণমান খলা বমা হৈ আছে যিহেতু নতুন। যিসকলে আইচিং কৰিছে নিশ্চয় গম পাইছে নতুনতে কি অৱস্থা হয়। আৰু তথাপিতো এইটো বনাওঁতে মোৰ বিশেষ কষ্ট নহ'ল, কাৰণ মই আগতে দুটা আগৰ কেক দুটা যে বনাইছিলোঁ সেইকেইটা কিন্তু মই অকলে বনোৱা নাছিলোঁ, হেল্প কৰিছিল ভাইটি আৰু নবৌয়ে। আজি ফাইনেলি মই অকলে বনাই দিলোঁ, অকলে মানে একেবাৰে অকলে, ঘৰত ৰাজক ধৰিবলৈও মানুহ নাছিল। তথাপিতো অকণমান অকণমান ষ্টেপ বাই ষ্টেপ মই ট্ৰাই কৰিলোঁ কৰিবলৈ আৰু ধুনীয়াকৈ মোৰ হৈ গ'ল। কেকটো বৰ বেছি ডাঙৰকৈ বনোৱা নাই, একেবাৰে সৰুকৈ বনাইছোঁ। তথাপিতো ভাল লগা কামবোৰ কৰি ভাল লাগে যে, সেইবাবে। আৰু এইফালে মোৰ ধুনীয়াকৈ হৈ গ'ল, দেখা পাইছে। এইটো বাৰ্থডে, হেপী বাৰ্থডে, ৰাজৰ বাৰ্থডেত আছিল, সেইটোও লগাই দিলোঁ। ৰাজে উৎপাত কৰি থকা দেখি দেউতাকে লৈ গ'ল, গাড়ী চাফা কৰিছেগৈ। আৰু এইফালে ৰাজৰ নমনা চাওক, এই এনেকৈ দেউতাকৰ লগতে আছে। আৰু অকণমান যদি আঁতৰি যায় তেতিয়া কান্দিবলৈ ষ্টাৰ্ট কৰে, কাৰণ সি অকলে থাকি বহুত বেছি বেয়া পায়। আজি একেবাৰে সহজভাৱে বনালোঁ পোলাও। আৰু কোনে কোনে এনেদৰে বনাই কমেণ্ট কৰি জনাবচোন। আপোনালোকে নিশ্চয় বনায়, তথাপিতো মোৰ শ্বেয়াৰ কৰিবলৈ মন গ'ল, অকণমান শ্বেয়াৰ কৰি দিছোঁ যিহেতু এইটো বতৰত খাই বহুত বেছি ভাল লাগে, কিবা এটা গৰম গৰম। আৰু এয়া লৈছোঁ মাংসখিনি অকণমানি অকণমানিকৈ কাটি, দেখা পাইছে। এইখিনি সকলোখিনি মই পোলাওতে এড কৰিম। আৰু চুপাৰ দুটা লৈছোঁ, পিঁয়াজ ৰচুন আদা সকলোখিনি দি লৈছোঁ, কাৰণ একেবাৰে সময়ৰ ফালে মোৰ এইখিনি চপ কৰা হৈ গ'ল। চুপাৰটো থাকিলে একেবাৰে ইজি হৈ পৰে মোৰ বাবে। আৰু নহৰুটো আদাটো আপোনালোকে থেতেলিয়াই ল'ব পাৰে ইচ্ছা কৰিলে। এফালে পাতি ল'লোঁ কুকাৰটো, অকণমান পোহৰটো কম হৈছে। এয়া ঘিখিনি দি দিলোঁ, এক চামুচ ঘি ব্যৱহাৰ কৰিছোঁ। আৰু দিম মিঠাতেল, আপোনালোকে ৰিফাইন তেল দিব পাৰে কিন্তু মই ৰিফাইন তেলটো নিদিওঁ। আৰু এখিলা তেজপাত, দুটা ইলাচি দিছোঁ, ডালচেনিটো স্কিপ কৰিছোঁ। আৰু ইয়াতে যিখিনি পিঁয়াজ নহৰু আদা চপ কৰি লৈছিলোঁ ইয়াতে দি দিলোঁ। ধুনীয়াকৈ এইখিনি ৰঙচুৱাকৈ মই এতিয়া ভাজি ল'ম। পিঁয়াজটো সৰহকৈ দিলে পোলাওটো খাই বহুত বেছি ভাল লাগে, সেইবাবে মই সৰহকৈ দিছোঁ। কেমেৰাত নিশ্চয় আপোনালোকে ধৰিব পৰা নাই। আৰু এফালে দি দিলোঁ নিমখ, যিহেতু মই নিমখীয়া পোলাও বনাম। আৰু দি দিছোঁ মাংসখিনিৰ লগতে। আৰু এইখিনি মই অকণমান ৰঙচুৱাকৈ ভাজি ল'ম মাংসখিনিও। এনেকৈ আপোনালোকে বনাইছেনে? যদি বনোৱা নাই এবাৰ ট্ৰাই কৰিবচোন, বহুত বেছি ভাল লাগে। আৰু এইখিনি মই অলৰেডি ৰঙচুৱা বৰণ কৰিছে, যিহেতু গাজৰ কাটি থৈছিলোঁ। গাজৰ, বিন আৰু মটৰখিনিও মই এতিয়া এড কৰিছোঁ। মাংসখিনি ৰঙচুৱা বৰণ পৰিলত মই গাজৰ, বিন আৰু মটৰ দিলোঁ। আৰু এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম। যেতিয়া অকণমান আধা ভজা নিচিনা হ'ব তেতিয়া দি দিম ইয়াতে চাউল, যিহেতু পাচলি এতিয়া এভেইলেবল। মই পাচলি খাই বহুত বেছিয়ে ভাল পাওঁ। আপোনালোকে এনেকৈ বনাই চাবচোন যদি বনোৱা নাই। আৰু যিখিনি চাউল মই ভালদৰে ধুই জৰজৰীয়া কৰি থৈছিলোঁ আৰু সেইখিনিও ইয়াতে এড কৰিলোঁ। এতিয়া মই ধুনীয়াকৈ ভাজি থাকিম, যেতিয়ালৈকে ভজা ভজা গোন্ধটো নাহে তেতিয়ালৈকে মই এনেদৰে চাউলখিনি লৰাই লৰাই থাকিম। গেছটো কমাই লৈ মই এতিয়া এনেদৰে লৰাই আছোঁ, কাৰণ তলত লাগি গ'লে বেয়া হ'ব। আৰু এয়া দেখা পাইছে মোৰ ধুনীয়াকৈ চাউলটো অকণমান ফুলা টাইপ হৈ যায় ভাজি থাকিলে, ফুলা ফুলা হৈ গ'ল। আৰু ধুনীয়াকৈ ভজাৰ গোন্ধটোও আহিছে। ইয়াতে এতিয়া এড কৰিম গৰম পানী। আৰু এতিয়া মই ইয়াতে দি দিছোঁ অকণমান গৰম পানী, বৰ বেছি পানী নিদিওঁ, ফেটফেটীয়া হ'লে বেয়া লাগে। এয়া দেখিছে জান নিজান, মাত্ৰ চাউলখিনি ডুব যোৱাকৈ দিছোঁ। আৰু এতিয়া গেছটো হাই ফ্লেম কৰি কুকাৰটো বহাই দিলোঁ গেছত। আৰু এইফালে চাওক মোৰ ধুনীয়াকৈ পোলাও ৰেডি হৈ গ'ল, খুব ধুনীয়া হৈছে, এটা এটা জৰজৰীয়া হৈছে। যদিহে খোৱা নাই এনেদৰে ট্ৰাই কৰি চাব এবাৰ। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব। যদি নতুন কোনোবাই চাই আছে ফ'ল' কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।